হেল্ল' গাইজ, কেনেকুৱা আছে সকলোৱে? ইণ্ডিয়ান অইল। আজি বতৰটো ঠাণ্ডা কৰিলে, বৰষুণটো দি ভাল কৰিছে বতৰটো, একদম ধুনীয়া পৰিৱেশ। এইটো এটা ইণ্ডিয়ান অইল নৱৰাগী বতৰ। চ' গাইজ, কেনেকুৱা আছে সকলোৱে? ভালে আছে চাগে? এয়া গৈছোঁ অলপ থানা চাৰিআলিৰ ফালে কাম এটাত। আজি বতৰটো বৰ ধুনীয়া কৰিছে। এই বাইকখন চাওক, পিছফালে মাডগাৰ্ডটোৱে নাই। চাওকচোন গাইজ, কেনেকৈ চলাই আছে চাওকচোন। গোটেই বোকাখিনি তাৰ পিঠিত মাৰি আছে। সি মুচি আছে আকৌ কাপোৰ দি। ইমানটো জানে সি বোকা লাগি আছে বুলি, মুচি গৈ আছে সি। বঢ়িয়া। চ' গাইজ, আজি বতৰটো বৰ ধুনীয়া কৰিলে, বৰষুণটো দি ঠাণ্ডা পেলালে, ভাল হ'ল। বৰ গৰম পেলাই আছিলে এইকেইদিন। চ' এতিয়া বৰষুণ দি ভালেই হ'ল, বহুত সুবিধা হ'ল মানুহৰ। দিগদাৰ পাই আছিলে চবে, গৰমত বহুত দিগদাৰ পাইছিলে। চ' গাইজ, চাই থাকিব ভিডিঅ'খিনি। বাই বাই। মিলননগৰৰ ফালৰ পৰা This is the way you walk. This is the way you move. মোক ইয়াত এটা ষ্টেণ্ড লাগে, মোৰ ষ্টেণ্ডটো ভাঙি থাকিলে। এতিয়া ইজি হয়, ইয়াত এনেকৈ কৈ মোবাইলটো লগাই দিলে এটলিষ্ট ভিডিঅ' কৰিবৰ কাৰণে বহুত সুবিধা হয়। আছিলে গোটেইকেইটা গাড়ীতে আছিলে, গোটেইকেইটা গাড়ীৰ পৰাই আঁতৰি গ'ল। আঁতৰি যোৱা নাই মানে, বস্তুটো ভাঙি থাকিলে। ভাঙাৰ পিছত আৰু এইবিলাক কোনে আনে, নানিলোৱে আৰু। অ'কে, তাতে সামৰোঁ।